নমস্কাৰ, মই কল্পিতাই আপোনালোক সকলোকে পুনৰ এবাৰ কল্পিতা ক্রিয়েটিভ কর্নাৰলে স্বাগতম জনাইছোঁ। আশা কৰিছোঁ আপোনালোক সকলোৱে বহুত ভালে আছে। আজি মই শ্বেয়াৰ কৰিম আপোনালোকৰ লগত এযোৰ ব্লক প্ৰিণ্ট কৰা মেখেলা চাদৰ। আৰু এইবাৰ মেখেলা চাদৰযোৰ মই অলপ ডাবল ছেট দি পেলাই কৰিবলৈ চেষ্টা কৰিছোঁ। আৰু ইয়াৰ কাৰণে মই কি কি কালাৰ মিডিয়াম ব্যৱহাৰ কৰিছোঁ চাওকচোন। এইবাৰ মই লৈছোঁ 3D আউটলাইনাৰ। এইটো মই ডিজাইনটো হাইলাইট কৰিবৰ কাৰণে আউটলাইনাৰ ল'ম। আৰু এইটো স্পাৰ্কলিং অকণমান এটা ছাইন এফেক্ট আহিব। আৰু এইবাৰ কাপোৰযোৰত মই লগাওঁ অলপমান সৰু সৰু ষ্টোন, কালাৰটো মিলাকে মোৰ যিযোৰ চাদৰখনৰ কালাৰ হয় সেইটো মিলাকে ষ্টোন লগাবৰ কাৰণে মই লৈছোঁ এই ধৰণৰ ফেব্ৰিক ৰেলৰ ফেব্ৰিক গ্লু। আৰু এইবাৰ ষ্টোনখিনি হৈছে এইটো ধৰণৰ ষ্টেন চকচোন, একদম সৰু ষ্টোন হয়, কাপোৰযোৰৰ লগত মিলাকৈ লৈছোঁ। আৰু মোৰ যিটো মেইন বস্তু হয় বৰ্ডাৰৰ কাৰণে, আৰু এয়া হৈছে বৰ্ডাৰ ব্লক। এইটো 6 ইঞ্চৰ বৰ্ডাৰ ব্লক হয়। আৰু ইয়াতে চাওকচোন এইবাৰৰ যিটো ডিজাইন লৈছোঁ তাতে কোনো ধৰণৰ আগ উল্টা চিধা তেনেকুৱা ধৰণৰ নাই, দুইটা ছাইডৰ পৰা বৰ্ডাৰ ডিজাইনটো একেই হয় নিচিনা লাগিছে চাওকচোন। কিন্তু ধুনীয়া এটা ডিজাইন হয়। আগতে মই আপোনালোকৰ লগত কেইবাবাৰো শ্বেয়াৰ কৰি আহিছোঁ যে ব্লক প্ৰিণ্ট কেনেকৈ ৰেডি কৰে, কেনেকৈ ষ্টাৰ্ট কৰে, কেনেকৈ আগদিনাখন ব্লকটো ৰেডি কৰি ৰাখে, সকলোখিনি মই আগতে শ্বেয়াৰ কৰি থৈছোঁ। আজি জাষ্ট আপোনালোকৰ লগত মই মেখেলা আৰু চাদৰখনৰ যিটো ফাইনেল লুক হয় সেইটোহে শ্বেয়াৰ কৰিম। আৰু চাওকচোন এতিয়া মই আপোনালোকক দেখুৱাইছোঁ এখন মেখেলাখন। মেখেলাখনৰ যিটো কালাৰ হয় অকণমান ক্ৰীম কালাৰ আৰু লগতে অলপমান ছাইন আছে, কালাৰটো ধুনীয়া মেখেলাখনৰ। আৰু ইয়াতে মই যিটো বৰ্ডাৰ ব্লক স্কুৱেৰ ব্লকটো ব্যৱহাৰ কৰিছোঁ আৰু অৰেঞ্জ কালাৰ, আৰু মই তাতে দিছোঁ শ্বেপ ক্ৰীম, দুটা কালাৰ দি পেলাই কৰিছোঁ। আৰু তল চাইডে পাৰি নিচিনাকৈ এটা মই ব্লেক আৰু ৰেড কালাৰ দি পেলাই ডাবল বৰ্ডাৰ কৰিছোঁ। কিন্তু এইটো যিটো বৰ্ডাৰ ডিজাইন হয় এইটো কৰাৰ টেকনিকটো অলপমান বেলেগ হয়। মই আগতে এইটো আপোনালোকৰ লগত শ্বেয়াৰ কৰা নাই, কেতিয়াবা নিশ্চয় শ্বেয়াৰ কৰিম এইটো ডিজাইন। আৰু চাওকচোন এই ধৰণে মই দুটা লাইন কৰিছোঁ। আৰু চাওক চাৰিটা ব্লকৰ মাজত মই এটা এটা ষ্টোন দি গৈছোঁ। আৰু আউটলাইনাৰ যিটো আগতে আপোনালোকক দেখুৱালোঁ গ্লিটাৰ থকা যিটো আউটলাইনাৰ হয় সেইটো মই এই চাৰি টুকুৰা ব্লকৰ মাজত মই ক্ৰছ নিচিনাকৈ ডিজাইন কৰি পেলাই দি দিছোঁ। এতিয়া চাওঁ আহক চাদৰখন। চাদৰখনত মই এই ধৰণে দিছোঁ যিটো ব্লেক বৰ্ডাৰ হয়, ইয়াতে কোনো ধৰণৰ মই ডাবল বৰ্ডাৰ কৰা নাই, এইটো ছিংগল ছেট দি পেলাই কৰিছোঁ। ইয়াতে খালি মই ব্লেক কালাৰ দিছোঁ আৰু লগতে যিটো স্পাৰ্কলিং কালাৰ হয় সেই স্পাৰ্কলিং কালাৰটো কৰি দিছোঁ। আৰু বাকী চাদৰখনৰ যিটো বডি হয় সেই বডি পাৰ্টটোত মই গোটেইখনতে ডাবল ছেট কৰিছোঁ। আৰু ইয়াতে মই ব্যৱহাৰ কৰিছোঁ য়েল্ল' কালাৰ, অলপমান শ্বেপ গ্ৰীণ কালাৰ। আৰু ফ্ৰেণ্ডছ, আপোনালোকে যদি জানিবলৈ বিচাৰে ব্লক প্ৰিণ্ট কেনেকৈ কৰে, কি প্ৰচেছ হয় ব্লক প্ৰিণ্ট কৰা, এই সকলোখিনি মোৰ আগতে ভিডিঅ' দি থোৱা আছে, মই ডেছক্ৰিপশ্যন বক্সত দি থ'ম। আৰু আপোনালোকে ডেছক্ৰিপশ্যন বক্সত গৈ পেলাই এই ভিডিঅ'সমূহ আগৰ ভিডিঅ'বিলাক চাব পাৰিব। আৰু চাদৰখনত দুটা কালাৰ দি পেলাই য়েল্ল' আৰু ব্লেক কালাৰ দি পেলাই দহিখিনি বটা হৈছে। আৰু চাওকচোন আপোনালোকৰ এই সম্পূৰ্ণ কাপোৰযোৰ কেনেকুৱা লাগিছে জনাবলৈ নাপাহৰিব। আপোনালোকে ভিডিঅ'টো ইমান সময় চাই আছে তাৰ বাবে আপোনালোক সকলোকে মই বহুত বহুত ধন্যবাদ জনাইছোঁ। আৰু এইযোৰ হৈছে কমপ্লিট কাপোৰযোৰ। ইয়াতে চাওকচোন কণ্ট্ৰাষ্টটো কেনেকুৱা লাগিছে, আপোনালোকৰ কালাৰ কণ্ট্ৰাষ্ট, বৰ্ডাৰ ডিজাইন কেনেকুৱা লাগিছে আপোনালোকে জনাবলৈ নাপাহৰিব। এতিয়ালৈকে যদি আপোনালোকে এটা লাইক কৰা নাই প্লিজ এটা লাইক কৰি দিব। ঠিক আছে ফ্ৰেণ্ডছ, তেতিয়াহ'লে আজিলৈ ইমানতে সামৰিছোঁ। অহাবাৰ আকৌ লগ পাম এটা নতুন ভিডিঅ'ত নতুন কাম লৈ আহিম। তেতিয়ালৈকে আপোনালোক সকলোৱে ভালে থাকিব, সুস্থ থাকিব। নমস্কাৰ।